এইবিলাক আপোনালোকে দেখিছে নে, এলুমিনিয়ামৰ সৰু বাতি, মানে পেলনীয়া এলুমিনিয়ামৰ চিলভাৰৰ যিবিলাক বস্তু থাকে, বটলৰ সোপা হওক, গাড়ীৰ ৰেডিয়েটৰ হওক, সকলো বস্তুবিলাক, এইবিলাক যদি লেতেৰা ফেতেৰাটো এইবিলাক আনি আপোনালোকে গলাই পেলাই যদি বেচে, গলাই এই এনেকুৱা ধৰণৰ ইংগট বনাই যদি বেচিবলৈ পাৰে, আপোনালোকে প্ৰচেছটো যদি ভালকৈ জানি লয়, তেতিয়া এইবিলাক বেছিয়ে মানুহ কৰোৰপতি হ'ব পৰা যায়। কাৰণ মই কিহৰ কাৰণে কৈছোঁ, আমাৰ মই থকা কোম্পানীটোৰ মালিকে প্ৰথমতে এই বটলৰ সোপাৰ বিজনেছটো কৰিয়ে এতিয়া এটা কোম্পানীৰ মালিক হৈ আছে। এটা কোম্পানীয়ে নহয়, দুটা কোম্পানীৰ মালিক হৈ আছে। কাৰণ এইবিলাক কয়লা হয়, কয়লা তলত এইবিলাক গলাবৰ কাৰণে এটা কেৰাহী লাগে, কেৰাহী লগাব লাগিব, দেখাম কি এনেকুৱা ধৰণৰ ফৰ্মা আছে। ফৰ্মাত মানে মাল মিলেগা নাই, খালি দূৰে মাল মিলেগা, সেইখিনি আনি কোম্পানীক বেচা যাব। কাৰণ আপুনি বটলৰ উপায় ৰেডিয়েটৰ এলুমিনিয়ামৰ চিলভাৰৰ কাবাৰীবিলাকৰ সেইবিলাক খুব বেছি 60 টকা 70 টকা কেজি, 60 টকা 70 টকা কেজি আনি আপোনালোকে এই এনেকুৱা ধৰণৰ ক্লিন গলাই পেলাই আকৌ যদি ক্লিন কৰি বেচিব পাৰে, তেতিয়া কি হ'ব আপোনালোকৰ পাৰ কিলোত মানে কিবা হ'ব, কমচে কম 170-180 এনেকুৱা পইচা পাব। এতিয়া আপোনালোকে ভাবি চাওক, আপোনালোকে তাৰপৰা ভাংগাৰ হিচাপে আপোনালোকে 60 টকা 70 টকা কিনিব, কিন্তু আকৌ তাক গলাই পেলাই যিখিনি খৰচা পাতি, মানে যিখিনি ৱেষ্ট যাব, মানুহৰ খৰচা, কয়লাৰ খৰচা, ইলেক্ট্ৰিক খৰচা, টোটেল খৰচা টোটেল ধৰি লওক আপোনাৰ 30 টকা বা 35 টকা ধৰিব। তাৰপিছত আপোনালোকে সেই তাৰ প্ৰতি কিলোত আপুনি কিমান পাব, 180 টকামান পাব, 170-180 টকা এনেকুৱা পাব। তেতিয়া আপোনালোকে তাৰ ভিতৰত প্ৰফিটটো কিমান থাকিলে আপোনালোকে ভাবি চাওকচোন, মেক্সিমাম মানে মানে 50-60 বুলি ধৰিব পাৰি আৰু, মানে 40-60 এনেকুৱা ধৰিব পাৰি, মানে বহুত প্ৰফিট হয় এনে এইটো বিজনেছত। এনেকুৱা বেংগলোৰ, চেন্নাইত এই বিজনেছটো বহুত বেছি পপুলাৰ হয়। এইবিলাক গলাই পেলাই যিখিনি বস্তু লিকুইড ওলাব, এলুমিনিয়াম ওলাব, সেইখিনি বাচন বৰ্তন, কেৰাহী, মানে যি চিলভাৰৰ বহুত বস্তু বনে নহয়, বা গাড়ী পাৰ্টছ, মানে ইয়াত TVS আৰু হণ্ডাৰ পাৰ্টছৰ বহুত বহুত ডাঙৰ ডাঙৰ কোম্পানী আছে, আৰু বাচন বৰ্তনৰ বহুত ডাঙৰ ডাঙৰ কোম্পানী আছে। গতিকে এইখিনি গলাই যদি আপোনালোকে বেচিব পাৰে, বহুত বেছি প্ৰফিট থাকে। দেখিছেনে এইবিলাক ৰেডিয়েটৰ দিছে, ৰেডিয়েট এইটোৱেই ভাটিটো হয়, ইয়াৰ তলত কয়লা আছে, কয়লাৰ তাত ওপৰত কেৰাহীটো দিলে, কেৰাহীটো দি পেলাই এই বস্তুখিনি গলাই লোৱাৰ পিছতো হৈ গ'ল। নাই চল ৰা, সুনীল ক'বলৈ নাই, ঠিক আছে, পাৰে যদি আপোনালোকে এই বিজনেছটো কৰিব পাৰে, এই বিজনেছটোত বহুত বেছি প্ৰফিট আছে। আমাৰ অসমত বহুত কম সংখ্যকে এই বিজনেছটো কৰে, প্ৰায় নাই বাৰু, কিন্তু এইবোৰ ইয়াৰ এইফালে মানে বহুত বেছি মানুহবিলাকে বিজনেছ